নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅ'লৈ। আৰু চাওক, আজি মই ক'ত আছো চাওক, একদম এখন বাগিচা এখন দেখিছেনে? আমাৰ এখন বাগিচা নহয়, এনেই বাগিচা বুলি কৈছোঁ আৰু, এনেই গছপুলি চছপুলি উঠি আছে, এইবোৰ আম পুলি, এইবোৰ মধুৰি চাওক, মধুৰি লাগিছে, দেখিছেনে? এইবোৰ মধুৰি মধুৰি একদম পূৰা মধুৰি চধুৰি লাগি আছে একদম আমাৰ, এইবোৰ গোটেই মধুৰিয়ে মধুৰি, এইবোৰ সঁচা হৈছে একদম চাওক, এইবোৰ একদম মধুৰি চাওক, বাটৰ লগত একদম পূৰা মিল খাই মিল খাই আছে একদম মধুৰি একদম। আৰু তাৰপৰা এইবোৰ আমলখি গছ এজোপা আছে চাওক, এইজোপা আমলখি গছ এজোপা লাই, এইজোপা নাই লগা এতিয়া, এইজোপা লাগিব আৰু লাহে দিহে, যেতিয়া সৰু হৈ আছে অকণমান, এইজোপা আমজোপাও সৰু হৈ আছে, এইবোৰ আমলখি দেখিছে। আমাৰ কেম্পত মানে এইবোৰ গছপুলি চছপুলি ৰুই থকা আপোনালোকে দেখিছে হয় নাই, আগতে ভিডিঅ' চিডিঅ' বনাইছোৱে। মই আজি আপোনালোকক দেখুৱাম তাৰমানে, এনেই ডিউটি চিউটি ভিডিঅ'বিলাক আপোনালোকক দেখুৱাই থাকোঁ, কিন্তু ধৰি লওক ডিউটি চিউটি উপৰিও তাৰমানে আমাৰ ধৰি লওক মানে খেলা ধূলাবিলাক কেনেকৈ হৈ থাকে, বা খেলা ধূলাওতো হয় ন ফৌজত হয় বাৰু, খেলা ধূলাবিলাক কেনেকৈ হয়, কি কি খেল হয়, বা খেলৰ কাৰণে কি কি সুবিধা আছে, সকলোখিনি আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে একদম ধুনীয়াকৈ একদম ভিডিঅ'টো চাই থাকিব দেই, বাৰু একদম বেয়া চেয়া নাপাব আৰু। আৰু কথা এটা কৈছোঁ দেই, প্লিজ আপোনালোকে যদি কোনোবা যদি নতুনকৈ যদি কোনোবা যদি ভিউৱাৰ্ছ আহিছে নহয়, প্লিজ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু, একদম ধুনীয়াকৈ মোৰ চেনেলটো আকৌ ডাঙৰ হৈ যাব হয় নহ'ব তেতিয়া, বা যিয়ে নহওক এতিয়া আপোনালোকে সেইখিনি কৰিব, একদম চেনেলটো মই গম পাইছোঁ, একদম চেনেলটো ছাবস্ক্ৰাইব চাই কৰিব হয় নহ'ব, একদম তোমাৰ লাইক চাইক ভিডিঅ' চিডিঅ' চব কৰি দিব একদম ধুনীয়াকৈ দেই বাৰু। ব'লক এতিয়া আমি একদম এইবোৰ কথা পাতিছোঁ, কথা পাতিলে নহ'বই একদম ভিডিঅ'টো, আপোনালোকক একদম মই দেখুৱামগৈ আমাৰ কি কি একদম আমাৰ খেলিবলৈ সুবিধা আছে, কেনেকৈ কেনেকৈ খেল থাকে চব দেখুৱাম এতিয়া, ব'লক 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 একদম। এই আছক এতিয়া চাওক, আমাৰ একদম কেম্পবোৰ খেলা দিছে নাই, একদম পুৰা লাইট চাইট লগাই থৈ দিছে একদম কেম্পবোৰ, একদম যেনেকুৱা একদম খেলোঁ বুলি ক'লে মানে কেম্পবোৰ, এইটো কি বস্তু এইটো, এইটো অঁ এইটো কেম্পবোৰ ষ্টাইকটো আহে চাওক, এইটো এইটো ষ্টাইকটো ইয়াত সোমাই আহে, এইটো দেখিছে, এইটো ষ্টাইকটো এইটো এইটো বিষ্ণু কেৰম পাউডাৰ, আচ্ছা কেম্পবোৰত এইটো খেলিবলৈ পাউডাৰ, ইয়াতো এখন টেবুল আছে চাওক, ইয়াতো এখন টেবুল আছে, এখন এখন তাৰমানে হৈছে তাৰমানে সেই বহি বহি খেলিবলৈ, তাৰমানে এই কিছুমান মানে ধৰি লওক বয়সীয়াল মানুহবোৰ থাকে নহয়, সেই বয়সীয়াল মানুহবোৰ এনেকৈ বহি ল'ব একদম এইচৰকম বহি ল'ব একদম খটখটকৈ পেলাই দি থাকিব একদম একদম ধুনীয়াকৈ এখন, এইটো বয়সীয়াল মানুহৰ কাৰণে এখন বহি ল'বলৈ, তাৰপৰা আমাৰ নিচিনা আকৌ তাৰপৰা সেইবোৰ অকণমান ডেকা ডেকা লাভ হয় তাৰমানে এখন খেলিবলৈ এইখন একদম ওখখন, এখন ডেকা লাভে খেলিবলৈ এখন ওখখন, বয়সীয়াল মানুহে খেলিবলৈ এইখন একদম বহি বহি খেলিবলৈ, একদম পূৰা সুবিধা আছে একদম আৰু, একদম মজাকৈ আপোনালোকে দেখি আছে হয় নহয়, এইখনোতো লাইট, এইখনোতো লাইট একদম ৰাতি মানে খেলিবলৈ আৰু একদম পূৰা, সকলো মানুহে সকলো সময়তে ডিউটি নাথাকেতো একদম, ধৰক যা যে আজৰি পায় আৰু মানে ফ্ৰী টাইমত একদম পূৰা খেলিবলৈ একদম বেয়া নাহে আৰু, চবেই খেলি থাকে একদম, মোৰ বেয়া দিন খেলে, মই খালি খেলিব ভালকৈ, ময়ো খেলোঁ আৰু মাজে মাজে কেতিয়াবা খালি মানে ডাইৰেক্ট মানে ধুনীয়াকৈ আৰু, মানে সিমান মানে এক্সপিৰিয়েঞ্চটো নাই তথাপিতো খেলি থাকোঁ, সেইবোৰে আৰু আমাৰ মানে একদম অকণমান মানে মনোৰঞ্জন কৰা সাধনবিলাক এইবিলাক দেই বাৰু, আপোনালোকক দেখুৱাইছোঁ আৰু, আপোনালোকে বেয়া চাই নাপাব দেই বাৰু। আৰু এতিয়া আপোনালোকে ধুনীয়াকৈ একদম কেম্পবোৰ চেম্পবোৰ এইবোৰ চব ধুনীয়াকৈ দেখিলে হয় নহ'ব, তাৰপাছতে এতিয়া আপোনালোকক লৈ যাম, এতিয়া মই মানে ভলীবল খেল এখনলৈ দেই, ভলীবল খেল হৈ আছে তাৰমানে, খালী মানে কি ভিডিঅ'টো মানে সেইটো মই কালিয়ে বনোৱা দেই ভিডিঅ'টো, আৰু মানে তাকে দেখুৱাম এতিয়া আপোনালোকক, সেইটো ধৰি লওক মানে মই ভিডিঅ'টো এইটো ভিডিঅ' বনাইছোঁ আজি আৰু, ভলীবলৰ সেইটো কালি বনাইছোঁ, আপোনালোকে ধুনীয়াকৈ চাই থাকিব দেই একদম, একদম ইফালে একদম পূৰা ৱৰ্ল্ড কাপত একদম ফুটবল হৈ আছে, আমি ইয়াতে ভলীবল খেল একদম হৈ আছে আমাৰ ইয়াত একদম, পূৰা চাব আপোনালোকে ধুনীয়াকৈ দেই বাৰু একদম, ব'লক ব'লক একদম। উস্তাদসকলে পুরা একদম গেম চাই আছে ধুনিয়াকে, তারপর আমার দাদাই এফালে আকো একদম পুরা স্কোর লিখে আছে, এক দুই লিখে আছে পুরা একদম, বি কম্পানি 3 পয়েন্ট की लीड से अभी आगे चल रही है हेड क्वार्टर, दोनों ही टीमें बहुत जबरदस्त खेल दिखाते हुए अपनी टीम के लिए करो या मरो की রোকনা বহু জরুরি 11-9 সার্ভিস কন্টিনিউ প্রিয় কোম্পানি মেজর প্রবীণ সার্ভিস আর আমারে বীচ জাদুগর ভি আছে খেল বড়িয়া ড্রপ ওরি আউট আর থোড়া সা রুটিনল একদম খেল পুরা ধামাধম চলি আছে, বহি লৈছো এতিয়া মানে বহি ললো একদম, এফালে একদম সবে চাই আছে একদম অডিয়েন্স, একদম খেল পুরা হয়ে খব এতিয়া বেশি দেরি নাই, এতিয়া আপনার ধুনিয়াকে চাই থাকব রে একদম, আও আমার চাহ দিছে সবকে, এটা আমি স্যুপ দিছে খেলার মজা, এটা স্যুপ দিছে আমার স্যুপ, স্যুপ কেমন লাগিছে খাই বহুত মজা, আমি এটা খাই লৈছো, এটা স্যুপ অকমান দিছে একদম একদম, স্যুপ খাই মজা লাগিছে একদম, কমান কো স্ন্যাক মান না হোগা একদম, স্যুপ দি দিছে সবকে একদম, খেল খাই আছো একদম।
গুড়ে লগক ইডাক পাইছো একদম পুরা আড্ডা মারি আছো একদম আড্ডা সাদা আৰু আমাৰ আড্ডা আৰু অকমান আড্ডা মাৰি লওঁ আপোনাক একদম ধুনিয়াকৈ চাই থাকিব আজিলে ভিডিওটো সামৰিছো গা দে বাই বাই